ইউটিউবার ইউটিউবারর পাওয়ার দেখাম আজি চা আজি মূল লগত যা উল্টা পুল্টা কমেন্ট করা চা মূল আজি ধুনিয়া ছোৱালী আৰু এগৰাকী চোৱা ভাই হ্যাঁ কেনেকুৱা লাগিছে আজি আজি বহুত ভাল লাগিছে আৰু ৰিয়েলিষ্টিকৰ মই ভিডিঅ' সদায় চাই থাকোঁ মানে ইমান মানে দূৰৰ পৰা চাইছিলোঁ ভিডিঅ'টো মানে ইমান ভাল লাগি থাকে কিন্তু মানে সঁচাকৈ যিমান এটা মানে ভাল আৰু দেখাটো ধুনীয়া ইমান স্মাৰ্ট মই আজি প্ৰথমবাৰ দেখিলোঁ ভাল লাগিছে আজি এই ঘৰত আহিলোঁ একচুৱেলি নিমন্ত্ৰণ জনাইছিলে ধুনীয়াকৈ বাচ্চাত গালোঁ ভিডিঅ' বনোৱা নহ'ল কিন্তু এতিয়া আমি খুব এটা ধুনীয়া জেগা এটাত যাই আছোঁ ঠিক আছে বহুতে মোক কৈ থাকে যে মই ধুনীয়া ছোৱালী ছোৱালীবিলাক কিয় নাথাকে আৰে ভাই ৰিয়েলিষ্টিক আছাম মই ইয়াত এটা ৰূপত এটা ধুনীয়া ছোৱালী মোৰ এই পেছত দেখাম ঠিক আছে চাওক ইমান ধুনীয়া ছোৱালী মইতো অসমৰ ধুনীয়া ছোৱালীবিলাকে দেখাইছিলোঁ আজি দেখাইছোঁ অসমৰ আটাইতকৈ ধুনীয়া ছোৱালী বা কি ধুনীয়া এই তুমি সেইটোৱে আৰু মোক ইমান ধুনীয়া ছাপোৰ্ট কৰে গতিকে আজি মোৰ ধুনীয়াকৈ স্কুটিত ঠিক আছে মোৰ ধুনীয়াকৈ আজি স্কুটিত আজি মোৰ পিছত আজি স্থান দখল কৰিব এইগৰাকী ছোৱালীয়ে তো বলা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ নেকি তই বহি লোৱা বহি লোৱা বহি লোৱা বহি লোৱা বহি লোৱা তো বন্ধুসকল চাওক আমি কিমান ধুনীয়া এটা প্লেছত আছোঁ আৰু এতিয়া খুব এটা ধুনীয়া জেগাত আমি এতিয়া ফুৰিব গৈ আছোঁ আপোনালোকে চাওক আজি ধুনীয়া ছোৱালী এজনীৰ লগত ৰিয়েলিষ্টিক আছামৰ এটা ধুনীয়া ব্লগছ তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰি পেলাই এতিয়া আমি ধুনীয়া কৰি আগলৈকে গৈ থাকোঁ ব্লগটো বহুত বেছি মজা হ'ব চাই থাকোঁ আজি পৰা ধুনীয়া এটা জাগা খুব ধুনীয়া এটা জাগা গতিকে আমি গৈ আছো আমাৰ ধুনীয়া কথা চাই থাকক আৰু এই ধুনীয়া ছোৱালীজনীক বহুতখিনি মৰম দিব এইটো এটা ফেচবুক পেজ আছে মই লাহে লাহে কৈ আছো আপোনালোকক চাওঁ না ইমান ধুনীয়া ছোৱালীৰ লগত যি ৰিয়েলিষ্টিক আছে মোৰ ব্লগ পাই মইতো পাগলা হৈ গৈছো ধন্যবাদ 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 আৰু বলক আজি ভিডিঅ'টো আমি ধুনীয়াকৈ যাই আছোঁ ৰাস্তাখন দেখি আছে তুমি নতুন নতুন ইউটিউবাৰটো লাহে লাহে মোৰ লগত জানা হ'বা তো বন্ধুসকল চাওক মই নিজে এখন গাড়ীখন চলাই আছোঁ আৰু এতিয়া এনেকৈ ঘূৰি থকাটো অলপ প্ৰব্লেম হয় গতিকে আগন্তুক লেভেললৈকে আমি গৈ আছোঁ ধুনীয়া ধুনীয়া স্নেপ আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ আজি ৰিয়েলিষ্টিক আছাম আছে অসমৰ এগৰাকী খুব ধুনীয়া ছোৱালীৰ লগত আগতে মই ধুনীয়া ছোৱালীৰ লগত আছিলোঁ আজি অসমৰ আটাইতকৈ ধুনীয়া ছোৱালীজনী মোৰ লগত দিয়া হাই দিয়া এটা হাই দিয়া তো বলা বন্ধুসকল আগলৈকে আমি গৈ থাকোঁ তো বন্ধুসকল এতিয়া মই যিখিনি একচুৱেলি জাগাত আছোঁ সেইখিনি হৈছে মিৰ্জা ঠিক আছে মিৰ্জা আৰু মিৰ্জাৰ ছোৱালীবিলাক খুব ধুনীয়া ঠিক আছে আৰু আপোনালোকে চাওক মোৰ পিছ চাইডে আছে এটা মন্দিৰ ইয়াতে কি হয় মানে ইয়াতে মানে প্ৰত্যেক বছৰে মানে এইটো বাসন্তি মাই হয় আৰু প্ৰত্যেক বছৰে মানে ইমান ধুনীয়া মেলা লাগে আৰু প্ৰত্যেক বছৰে ধুনীয়াকৈ ডাঙৰকৈ মানে হেৰি হয় পূজা হয় আৰু আজি ধুনীয়া ছোৱালীজনীক ভালকৈ ফ'কাছ কৰি দিছোঁ আপোনালোকে পূৰা হা চ' ইয়াতে মানে কি হৈ যায় আপোনাৰ বাসন্তি পূজা হয় গতিকে ইয়াত জাষ্ট আমি ৰখি দিলোঁ ব্লগিং ক'লে ইয়াৰ এটা বিৰাট মুস্কিল মানে ৰখি ৰখি মানে যাব লাগে আৰু ঠিক আছে তো আৰু আমি আগন্তুক পৰ্যায়ত আমি যাই আছোঁ খুব ধুনীয়া জেগাত ঠিক আছে দিয়া ৰখিব দিয়া দৰ্শকবিলাক আমি যাই আছোঁ ব্ৰহ্মপুত্ৰ পাৰ আপোনালোকে চাই থাকক তো বলক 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 বন্ধুসকল চাওক আমি ইমান ধুনীয়া প্লেছত আছোঁ চাওক আপোনালোকে এইফালে চাওক মানুহে মাছ মাৰি আছে আৰু ইমানে ধুনীয়া প্লেছ মোৰ লগত আছে ধুনীয়া ছোৱালীজনী আৰে ব্লগ মানে কি আৰু ইউটিউবাৰ মানুহে ব্লগটো বনাব লাগিব চাওক বন্ধুসকল ইচ বাপৰে বাপ হ'ব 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 এতিয়া ধুনীয়াকৈ আমি যাম আগন্তুক আমি ধুনীয়া জাগাবিলাকত ঘূৰাবৰ কাৰণে চেষ্টা কৰিম চোৱা মানুহবিলাকে তোমাক চাই আছে অসমৰ ইমান মানুহে ইমান ধুনীয়া প্লেছ আছে এইবিলাক চাব লগা ঠাই বাকী আছে আৰু কেতিয়া চাম চাওক বন্ধুসকল ভিডিঅ'তে ইমান হেৰি কৰি আছে ছোৱালীবিলাকে মোক লগ পালে কেৱল মোৰ লগতে ধুনীয়া কৰি কথা বতৰা চাওক তো বলক বন্ধুসকল আগত আমি ধুনীয়া কৰি আগত আমি ধুনীয়া কৰি ব্লগখিনি বনাওঁ আৰু আগত ধুনীয়া প্লেছত গৈ আছোঁ এইখিনি ধুনীয়া মনোমোহা দৃশ্যবিলাক আপোনালোকে চাওক ইমান ধুনীয়া এই ব্ৰহ্মপুত্ৰৰ পাৰত আমি খুব ধুনীয়াকৈ আছোঁ তো ৰিয়েলিষ্টিক আছাম জিন্দাবাদ আৰু ভিডিঅ'খিনি ধুনীয়াকৈ চাই থাকোঁতে বলা খং নকৰিবা বলা না বলা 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 তুমি এতিয়া মোৰ গাড়ীত বহি লোৱা একদম বঢ়িয়া কৰি তো বলক বহি লোৱা বহিছ নাই চাবা পৰি চলি যাব এ বাপৰে বাপ এই তো বন্ধুসকল চাওক আমাৰ অসমৰ সকলোতকৈ ধুনীয়া ছোৱালী আজি খুব এইফালে চাওক আপোনালোকে চাওক ইফালে আছে ধুনীয়াকৈ ব্ৰহ্মপুত্ৰ নদী এইটো ঠিক আছে দেখিছে কি ব্ৰহ্মপুত্ৰ নদী ইয়াৰ হা আৰু এক চাওক কেনে লাগিছে আজি মোৰ লগত আহি অ বাপৰে বা ধন্যবাদ ধন্যবাদ দেখিছে আপোনালোকে কয় মোৰ লগত বোলে ছোৱালী বোলে মানে মোক ভাল পায় দিয়কচোন অন্তৰৰ পৰা ভাল পায় গতিকে
এইটো চাওক, এইটো কি ধুনীয়া মানে শিল এইবিলাক দেখিছেন নাই, শিলত আপোনালোকে ধুনীয়াকে বহিব পাৰে। ৰোমান্টিক সিস্টেমত কোনোবাই লৰা আৰু ছোৱালী আহি কিনে ইয়াতে বহি কিনে প্ৰেমৰ কথা ক'ব পাৰে। সেইটো মানে মই এটা কথা চাওক, চাওক প্ৰেম কৰাটো বেয়া কথা নহয়, কিন্তু প্ৰেমটো মিছা হ'ব নালাগে, ঠিক আছে? এইটো বতাহ যিটো এইটো একদম ৰিলেক্স বতাহ হয়, আৰু ইভিনিং টাইমত ঠাণ্ডা হৈ যাব, কোনোবাই যদি খং উঠি থাকে এইটো মানে এনেকুৱা বতাহ মানে ৰিলেক্স হৈ যায়। চাওক ইমান, চাওক ইমান ধুনীয়া জাগা, মই খং কৰি আছিলো, এই অথনি ভিডিঅ' বনাই আছিলে, সেইকাৰণে কৈছো মোৰ লগত আছা আৰু ভিডিঅ' বনাই আছা তুমি, এতিয়া মানে এতিয়া বতাহটো খোৱাৰ পিছত অকণমান ৰিলেক্স হৈ আছো। ৱাও ৱাও ৱাও, জাগা চাওক আপোনালোকে, ব্ৰহ্মপুত্ৰৰ পাৰত, এইটো কোনো মিৰ্জা এৰিয়া হা, ব্ৰহ্মপুত্ৰৰ পাৰত আজি অসমৰ সকলোতকৈ ধুনীয়া ছোৱালীজনী আজি মোৰ লগত, চাওক পাই গেলি তই, পা বহিয়ে গ'ল দেখোন, বাপৰে বাপ, বন্ধুসকল মোকো ভয় কৰিছে, চাওক ফুৰাব আজি লৈ আহিছে, অসমৰ, মইতো আপোনালোকে ধুনীয়া ছোৱালীবিলাকে দেখাই দিওঁ, আজি অসমৰ সকলোতকৈ ধুনীয়া ছোৱালী এজনীয়ে মোক আজি ঘূৰাবলৈ আহিছে, ক'ত? এই চাওক ব্ৰহ্মপুত্ৰৰ পাৰত, ইমান ধুনীয়া ব্ৰহ্মপুত্ৰ এইখন, আৰু গতিকে মোৰ ভিডিঅ'ত আহি পেলাই কেনেকুৱা লাগিল তোমাৰ? বহুত ভাল লাগিছে, আৰু লগ পাম বুলি ভবাও নাছিলোঁ, ইমান সদায় সদায় চাই থাকোঁ ভিডিঅ'ত, মানে ইমান লগ কৰিব ইচ্ছা যায়, কিন্তু আজি ওচৰত লগ পাই কিনে ইমান ভাল লাগিছে, আৰু আপুনি হেণ্ডছামো আছে, সঁচা কথা ক'ব গ'লে মানে এই নহয় হেণ্ডছাম চেনচাম নহয় দে ভাই, মই মনৰ ফালৰ পৰা ভাল দে, মনৰ ফালৰ পৰা যথেষ্ট মানে ভাল, ধুনীয়া ধুনীয়া কি কথা আছে ইয়াৰ, আজি কোনোবা ধুনীয়া হয়, ধুনীয়া আছে, আজিকালি চোৱা মানুহে ধুনীয়া হ'ব পাৰে কিন্তু তাৰ মনটো ধুনীয়া নহয়, কিন্তু আপোনাৰ চবখিনি আছে, মনটোও ধুনীয়া, আৰু হয়তো মই আপোনাক মেছেজ কৰিলে আপুনি ৰিপ্লাই নিদিবও পাৰিলেহেঁতেন, তোমালোকে যে মোৰ ভিডিঅ' যে ইমান ধুনীয়া ছাপোৰ্ট দিয়া, আৰু এই আজি একচুৱেলি মোক ঘৰত মাতিলে, সঁচা কথা মাত দিয়ে ন, কিছুমানে আছে মানে যিবিলাক মানে একে ফটোৱা ফটোৱে ভিডিঅ' এখন দায়, সেইবিলাকত লাইক কমেণ্ট বিৰাট আহে, কিন্তু দাদাই যিবিলাক ভিডিঅ' বনায় বা হেৰি কৰে, তো এইবিলাক ভিডিঅ' মানে যেনেকুৱাকৈ বনায় সেইটো মানে একদম সঁচা কথাত বনায়, যোনে মানে বেয়া কৰিছে সেইটো ভিডিঅ'ত লৈ কিনে বনায়, তো সেইবিলাক ভিডিঅ'ত একচুৱেলি ছাপোৰ্ট হ'ব লাগে, কিন্তু ছাপোৰ্ট নিদিয়ে সেইবিলাক, যোনে ছাপোৰ্ট নিদিয়ে সেইবিলাক মূৰ্খামি একদম। আৰু তোমালোকে ছাপোৰ্ট দিছাৰ কাৰণে আজি ধুনীয়াকৈ মোক মাতিলে, ধুনীয়াকৈ মাছ মাংস দি ভাতখিনি বনাই খোৱালে, ইমান ধুনীয়া বনাই ন, এই সৰু ছোৱালীজনী ইমান ধুনীয়া ভাত বনাইছে, মোক পাগলা বনাইছে, মাংস মই কোনোদিনো ভাত বনাই নাপাওঁ, আৰু আজি মানে ভাত বনাইছোঁ, এটকা ধন্যবাদ ধন্যবাদ ধন্যবাদ, খুব ধন্যবাদ। এতিয়া হ'ব দিয়া, ভিডিঅ'টো ৰাখাচোন, এতিয়া আমি দুটা কথা পাতোঁ অকণমান। তো বন্ধুসকল, এইবিলাক মোৰ লগত এটা ধুনীয়া কথা পাতে, খুব ধুনীয়া পৰিৱেশত আছোঁ আমি, খুব ৰোমেণ্টিক ৱেডাৰত আছোঁ, আপোনালোকৰ যদি কোনোবা বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড আছে আপোনালোকে ইয়াত ধুনীয়াকৈ আহিব পাৰে, চাওক গোৱা যেচা ফিল হৈছে, গোৱা যেচা ফিল হৈছে, দেখিছেনে নাই, শিল আছে ইমান ধুনীয়া, আপোনালোকে আহক, এইবিলাক মিছা প্ৰেম কৰা বেয়া কথা দেই, সঁচা প্ৰেম কৰক, অন্তৰৰ ফালৰ পৰা ভাল পাওক, আৰু প্ৰেম বেয়া কথা নহয়, প্ৰেম কৰক, প্ৰেমৰ বিৰুদ্ধে মই কেতিয়াও নাই, কিন্তু মিছা প্ৰেম বেয়া কথা, গতিকে এতিয়া কি এইটো ব্লগ বন্ধ কৰা, এতিয়া আমি গতিকে এই লগত মই অলপ কথা পাতোঁ, এই ধুনীয়া ধুনীয়া কভাৰ চং বনাই মই পিছত ক'ম আপোনালোকক, ভিডিঅ' এতিয়া 3-4টামান ভিডিঅ' আহিব, গতিকে ইমান ধুনীয়া ৱেডাৰত আমি দুটাই আছোঁ, গতিকে এই লগত মই অলপমান কথা পাতি পেলাই নেক্সট ব্লগ আৰু এটা আহি আছে, দে ধন্যবাদ বুলি কোৱা, ধন্যবাদ, বাই বাই, ঠিক আছে, বাই বাই, নেক্সট ব্লগ আহি আছে, একদম ফাটাফাটি ব্লগ, ঠিক আছে, আপোনালোকে যদি নেক্সট ভিডিঅ' দেখিবলৈ ইচ্ছা কৰে তো এইটো লাইক কমেণ্ট শ্বেয়াৰ, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, তাৰ পিছত নেক্সট ভিডিঅ' আহি আছে, থেংক ইউ, ধন্যবাদ, জয় আই অসম, জয় আই অসম, জয় আই অসম, ধুনীয়া ছোৱালী অসমৰ সব।